মামি আপনা লোক যাবলে উলালে নেকি অ হুনকালে গয় কো আহি বলিব নহয় আজি বে কলে হে হুনকালে যাবলে কে তাৰছে গুটে গিটা উৰবা হলে আও জাঙ্গে আও হুনকালে আহিম তুমি হেই লৰটা ধ্যান নেকিবা কও ইফালে ইফালে কৈ নে ফুইবা ইয়াতে থাকিবা লৰটা লগত মই সকলো হেই ভাত আনি যাব সকলো বনোৱা আছে বয় বনাইছে খোৱা টাইমত খাই লবা আমি হেই গধূলি নহওঁতে আহি পাম নহয় ধুনু শুনু দাদি আমি আকৌ আহিম দেই মাৰ লগত ভালকৈ থাকিবা দেই মাক ডিষ্টাৰ্ব নকৰিবা আকৌ কান্দি নাথাকিবা দেই মোৰ ধুনু শুনু কিটা হ'ব দিয়ক মামি নেকান্দে বাবা আপুনি কৈছে নহয় একেবাৰে এতিয়া চুপ চাপ থাকিব আপোনালোকে দেৰি নকৰি ভাবিছে না মামি ৰাতিপুৱা সোনকালে ঘৰলৈ আহিবলৈ আপুনি কৈ থাকিব নহ'লে আকৌ সেই কথা পালে পাহৰিয়ে যায় ঘৰলৈ অহাৰ কথা তাৰপিছত সেই ৰাস্তাবোৰ একা বেকা নহয় এতিয়া আকৌ একা বেকা ৰাস্তাত বৰকৈ বমি কৰে আপুনি এতিয়া অলপ খেয়াল ৰাখিব তাৰপিছত আকৌ সেই খ্ৰীষ্টমাছ সিহঁতৰো ভালকৈ অনা নিয়া কৰিব সিহঁতি আৰু বহুত দিনৰ মূৰত ফুৰিবলৈ যাবলৈ ওলাইছে যিহেতু নিদিয়ে মামি জোকা পাতিবোৰ সেই গাড়ী বাহিৰত ওলাই আছে সকলো সেই গাড়ীৰ ভিতৰতে সোমাই দিয়ে মই গৈ আছো ঠিক আছে ৰাজীৱ তোমালোকে সেই গধূলি নহওঁতেই ঘৰলৈ উভতি আহিবা দেই এনেই সেই ৰাস্তাবোৰ সেইফালে সেই কেনে একা বেকা মোৰ যেন বহুত ভয় লাগে তাৰপিছত সেই কেনে একা বেকা ৰাস্তাত বমি কয় তুমি ভালকৈ খেয়াল ৰাখিবা তাই মই গৈ যাব পাৰিলে ভালে আছিলে বেবী দুটাৰ বাবে যাবলৈ নোৱাৰো নহয় মই সেইকাৰণে যাবলৈ দিব বিচৰা নাছিলোঁ তোমাৰ তোমালোকে সেই যোৱা হৈছা কথা ক'লেও নুশুনা নহয় হ'ব বাৰু তুমি কৈছা আৰু সোনকালে উভতি আহিম নক'লে নহয় নহয় তুমিচোন দেখিছাই কিমান ফোনৰ ওপৰত ফোন কৰি আছে যাব লাগে যাব লাগে তুমি পিছলৈ যাবা দিয়া আৰু তাৰপিছত তুমি পিংকি নাযায় বোলে কৈছে তোমাৰ গ'লেও সুবিধা হ'ব সেই বেবী দুটাৰ লগত সেইবাবে তাই নাযায় তোমাৰ লগতে থাকিব বিচাৰিছে তাইক সেই গালিকণ নাপাৰিবা আকৌ সংকট নকৰিবা তাই সেই তোমাৰ লগত থাকিবলৈ বিচাৰিছে থাকক আৰু এই পিংকিজনীক মাৰিবলৈ ভাল চান্স হৈছে আজি ঘৰত কোনেও নাথাকে বেবী দুটাক অলপ খুৱাই তাৰপিছত এই পিংকিজনীক আজি জ্বলাই মাৰিব লাগিব নিধি কি ভাবিছানো ক'তনো কি ভাবিলো একো ভবা নাই যোৱা সোনকালে উভতি আহিবা তাকেই চিন্তা হৈছে তোমালোকক যাব দিবলৈ একদমেই ইচ্ছা নাই মোৰ যে কিবা মনটো খুচখুচ লাগি আছে কিবা যেন হ'ব হ'ব এনেকুৱা লাগিছে ভালকৈ যাবা গৈ পাই মোক ফোন এটা কৰি দিবা ৰিংকি তুমি ভালকৈ যাবা দেই পাপাৰ লগতে থাকিবা এনি টাইম নিধি আহিছো তেনেহলে পঢ়ি আছে ৰাজীৱৰ আগত কৈছে মোক সেনে হেল্প কৰিবলৈ তাই ইয়াত আছে এইজনীক মই আজি মাৰিহে এৰিব লাগিব ইয়াতকৈ ভাল চান্স আৰু মই নেপাম এইজনীক মই আজি জুই জ্বলাই মাৰিব লাগিব তেতিয়া ক'ব পাৰিম যে নিজে গেছত জুই জ্বলাতে পুৰি মৰিলে বুলি জুই লগাই পুৰি মাৰিম মই আজি তোক বল
সেইটোৰ বাবে মই অত্যদিনে ৰাজীৱক গালি মাৰ সকলো শুনিব লগা হৈছে, সকলো সহ্য কৰিব লগা হৈছে। আৰু এতিয়া মোৰ ল'ৰা সন্তান হোৱাই তোৰ বাপেৰে মোক মৰম কৰিবলৈ লৈছে। তোৰ বাপেৰে ভাবিছে যে মই সকলো কথা পাহৰি গৈছোঁ, মই পাহৰা বিধৰ মানুহ নহয়। তোক মই আজি মাৰিহে এৰিম, তই আজি মোৰ হাততে মৰিব লাগিব। তোৰ আজি মৃত্যু মোৰ হাততে নিশ্চিত, তোক আজি বচাবলৈ কোনো নাই বল বুলি কৈছে এইটোৱে। খুলি দিবলৈ বন্ধ নাই মই, তোক আজি মই জুই লগাই দিম। এতিয়া বাপে আহি তেতিয়াহে ভাবিব পাকঘৰত নিজে জুই লাগি মৰিলে বুলি। তাৰপিছত তোক মই মৰাশালি ঘৰ সজাই তোক থৈ দিম মই। তাৰপিছত বাপে আহিলে ক'ম যে তই জুই লাগি মৰিছ, তোক মই এতিয়াই জুই লগাই দিম মই কেৰাচিন তেল ধাৰি ৰ। মই পানী ঢালিবলৈ জুই লগাইছোঁ, তই আজি মৰিবই লাগিব, তই আজি মোৰ হাততেই মৰিব লাগিব। তই নমৰালৈ মোৰ ঘৰখন কেতিয়া সুখৰ হ'ব নোৱাৰে। তই মোক জ্বলাই জ্বলাই খাইছ, তই মোক ৰাজীৱৰ পৰা কাঢ়ি লৈ গৈছ, আৰু ৰাজীৱ ল'ৰা সন্তান হৈ সি এতিয়া মোক মৰম কৰিবলৈ লৈছে। মই কি পাহৰিছোঁ সকলো কথা, মই একো পাহৰা নাই। তই আজি মৰিবই লাগিব, তোৰ মাৰৈ মোৰ সংসাৰখন জুই লগাইছে, আৰু তই মোৰ সংসাৰখন জুই লগাই আছ। এতিয়া তোক মই জীয়াই থাকিবলৈ নিদিওঁ, তই মৰিবই লাগিব। তই মই তই ইয়াত চলি চলি চাবলৈ আহিব নোৱাৰে পিংকি মোমাজনী, যদি বিদায়। তই আজি মৰিবই লাগিব, আজি তোৰ বাপেৰ ঘৰত নাই, তোৰ মৰমৰ দেউতা আজি ঘৰত নাই, তই আজি মৰিবই লাগিব। তই ইয়াত জ্বলি পুৰি মৰি যা, তোক কোনেও বচাবলৈ নাহে আজি। মোৰে ভুল আছিলে, তোক আজি ঘৰত থৈ যাব নালাগিছিলে। আজি হয়তো ঘৰত থৈ নগলে তোৰ এনেকৈ কাজিও নালাগিল হয়। মোক মাফ কৰি দিবি পিংকি, মোক মাফ কৰি দিবি। কি হৈছে, কি খবৰ দেখিলি তাই?